মাই চেনেল। নমস্কাৰ সকলোকে। আজি আহিছোঁ নতুন এটা ভিডিঅ' লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত আমাৰ 3D চাই লৈছে ম'ম' খাবলৈ। চাওকচোন, আই ওপৰলৈ চোৱা। আৰু পূৰ্ণিমাই বা কি কৰি আছে মূৰত হাত দি। এয়া চাওক, এয়া ম'ম' আনিছে। তাই যিহেতু নাখায় এনেই আৰু অলপ। আৰু এয়া আনিছে আজি মাছৰুম। আজি আমি খাম মাছৰুম। তাৰ আগতে মই এটা বেবী ফুড ব্লগৰ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, চাই থাকক। কি খাইছা তুমি? কি খাইছা? ভণ্টিক দি দিয়া, বলটো দি দিয়া। নাই ধুনু হয়, আমাৰ ধুনু হয়। অঁ ভণ্টিক দিছা? অঁ মোক নিদিয়া মানে? অঁ বেলেগক নিদিয়ে, তাই অকল ভণ্টিকহে দিব। অঁ ভণ্টিক দিবা। মই এটা বাতিত জহা চাউল আৰু এনেকৈ মগু দালি ল'ম আৰু অলপ পানী দি পিনে এইখিনি অলপ দেৰি তিয়াই থ'ম। এতিয়া ৰঙালাও, গাজৰ আৰু ব্ৰকলি, আলু মিহি মিহিকৈ এনেকৈ কাটি ল'ম। আৰু এতিয়া জুইত কেৰাহীখন পাতি তাত 1 চামুচ গৰু ঘিউ দিম আৰু তাতে পাচলিখিনি অলপ দেৰি ভাজিম। এনেদৰে লৰাই লৰাই পাচলিখিনি ভাজিম। এতিয়া ইয়াত তিয়াই থোৱা জহা চাউল আৰু মগু দালিখিনি ভালদৰে ধুই পিনে ইয়াত দি দিম। এতিয়া আকৌ অলপ সময় গোটেইখিনি একেলগে ভাজিম। এতিয়া সামান্য পৰিমাণৰ নিমখ দিম, যিহেতু বেবীৰ কাৰণে ডক্টৰে নিমখটো এলাউ নকৰে। এতিয়া গেছটো অফ কৰি এইখিনি কুকাৰত ভৰাই দিম আৰু এইখিনিৰ জোখেৰে 1 বাতি পানী দি কুকাৰৰ ঢাকন লগাই এতিয়া গেছত পাতি দিম। এতিয়া কমেও 5-6টামান দিম। এনেদৰে 6টা হুইচেল মাৰাৰ পাছত মই গেছটো বন্ধ কৰি নিম। এতিয়া চাওক, মই ঢাকনখন খুলিছোঁ। যিহেতু অকণমান একেবাৰে গোটা হৈ যোৱা নাই, যিহেতু এইখিনি মই অলপ স্মেছ কৰি দিম আৰু মই এইখিনি মই মিক্সিত গুড়ি নকৰোঁ, যিহেতু তাই এতিয়া অলপ ডাঙৰ হৈছে, অকণমান গোটা গোটা খাব পাৰিব লাগে। সেয়ে মই এইখিনি এতিয়া স্মেছ কৰি দিম, স্মেচাৰ দি পিনে। আৰু এয়া চাওকচোন মই কেনেদৰে কৰিলোঁ। এইখিনি এনেকুৱা ঠিক হৈ গ'ল, যিহেতু অকণমান পানী পানী ৰখিছিলে। সে হাই পুটু, হাই। দাঁত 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 দাঁত। এইটো আমাৰ বেলকনিৰ পৰা দেখা চৰাইটো। আমাৰ মাটোৱে সদায় চাই থাকে চৰাইটো। আহ আহ কোৱা, আহ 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 কোৱা। চাওক মাছৰুম মই এনেদৰে সৰু সৰুকৈ কাটি ল'লোঁ মিহি মিহিকৈ, আৰু লগত লৈ লৈছোঁ গ্ৰীণ মটৰ এনেকৈ অলপমান। লগতে ইয়াত আছে আদা, নহৰু আৰু লগতে জলকীয়া অলপ খুন্দি লৈছোঁ। আৰু এইফালে আছে বিলাহী, পিঁয়াজ আৰু জলকীয়া। যিহেতু মই জ্বলা খাই ভাল পাওঁ, সেইকাৰণে অলপ বেছিকৈ জ্বলা লৈ লৈছোঁ। এতিয়া আহকচোন তেনেহ'লে বনাওঁ। এতিয়া চাওক, মই এনেকৈ কেৰাহীত তেল গৰম কৰি 2টা শুকান জলকীয়া আৰু অলপ গোটা জিৰা দিলোঁ। এতিয়া পিঁয়াজখিনি তেলত দি দিছোঁ আৰু লগতে লোৱা 3টা কেঁচা জলকীয়াও ইয়াত দি দিছোঁ। এতিয়া এইখিনি ভালদৰে ভাজিম। অলপ ৰঙচুৱা ৰং অহালৈকে এইখিনি অলপ ভাজিম।
এতিয়া চাওক অকণমান ব্ৰাউনিছ কালাৰ আহিছে, সেয়ে মই এতিয়া ইয়াত আদা নহৰু আৰু জলকীয়াৰ পেষ্ট খুন্দি থোৱাখিনি ইয়াত দি দিছোঁ। এতিয়া আকৌ অলপ ভালদৰে অলপ সময় ভাজিম। এতিয়া কাটি থোৱা বিলাহী কেইটুকুৰামানো ইয়াত দি দিছোঁ আৰু বিলাহীটো যিহেতু গলিব লাগিব সেয়ে অলপ নিমখ দিছোঁ আৰু লগত কাশ্মীৰী মিৰ্চ, লগতে ধনিয়া, জিৰা, হালধি আৰু অলপ কিচেন কিং দিম। এতিয়া এনেদৰে ঢাকন মাৰি অলপ দেৰি সিজিব দিয়াৰ পাছত এতিয়া মাছৰুমখিনি ইয়াত দি দিম। মাছৰুমখিনি ভালদৰে লৰাই ল'ম যাতে মছলাখিনি ভালদৰে মিক্স হৈ যায়। এনেদৰে ভালদৰে লৰাই লোৱাৰ পাছত এইখিনি অলপ দেৰি ঢাকন দি পিনে সিজিব দিম। তেতিয়া মাছৰুমখিনিয়ে পানী এৰিব অলপ। এয়া চাওক, এতিয়া ঢাকনখন লগাই দিম। এতিয়া আকৌ অলপ সময় এনেদৰে ঢাকন দি থোৱাৰ পাছত এতিয়া দেখিছোঁ যে অলপ মাছৰুমখিনিয়ে পানী এৰিছে। আকৌ অলপ দেৰি এনেদৰে ঢাকন লগাই সিজিব দিম। এনেদৰে বহুতবাৰ কৰাৰ পিছত মাছৰুমখিনি সিজিব ধৰিছে। এতিয়া লাহেকৈ ইয়াত অলপ কষ্টুৰি মেথি দি দিছোঁ। আৰু অলপ এতিয়া কটা ধনিয়া অলপ এনেদৰে দি দিছোঁ। এনেদৰে আমাৰ মাছৰুমখিনি প্ৰায় হৈ গৈছে। এতিয়া চাওঁ আহকচোন, মই এনেদৰে অলপ ভাতৰ লগত মই প্লেটখন ৰেডি কৰিছোঁ। এনেদৰে অলপ ভাত মই এনেদৰে মোৰ প্লেটখনত উলিয়াই ল'লোঁ। তাৰ পাছত মাছৰুমৰ ভাজিখিনি এনেদৰে লৈছোঁ। ধুনীয়াকৈ ভালদৰে ভাজিখিনি হৈ গ'ল। লগতে দিনৰ অকণমান বিন আৰু আলু ফ্ৰাই কৰিছিলোঁ, সেইখিনি আৰু লগতে এবাতি দালি লৈ এয়া মোৰ প্লেট ৰেডি। এতিয়া আহকচোন, এতিয়া আৰম্ভ কৰোঁ, কেনেকুৱা হৈছে খাই চাওঁ। লগত লৈছোঁ মই দালি, মাছৰুমৰ ভাজি, লগতে বিন আলু ভাজি আৰু খৰিচা আৰু ভোট জলকীয়াৰ আচাৰ। এতিয়া খাই চাওঁ কেনেকুৱা লাগে। ভাল লাগিছে খাই। তেনেহ'লে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। মই চিম্পুলকৈ দেখাইছোঁ যেন কেনেকৈ বনাব লাগে, ইমান বেছি হেৰি কৰা নাই। ঠিক আছে তেনেহ'লে আজিলৈ বাই বাই।